নাই চাচোন, ইমান মাছত পানী ঢৌৰ মাছত চাওকচোন, এখন বৈঠা নাই, কিবা নাই, অকল দুডাল পাবলৈ নাই, আকৌ এইটো পাবলৈ নাই ন, শুভেচ্ছাৰে আজি বহাগ বিহু আহি আছে, আৰু লগতে আৰু আন্তৰিক সেৱা ভৰা মৰম যাচিলোঁ আপোনালোকক, আৰু যিমানখিনি মোৰ ছাবস্ক্ৰাইবাৰ আছে বা নিউ ছাবস্ক্ৰাইবাৰখিনি আহিব তেখেতলোকক বহুত সেৱা সেৱা মৰম যাচিছোঁ। আজি আহিছোঁ সোৱণশিৰি নদী, সোৱণশিৰি নদী, সোৱণশিৰি নদী এইটোৱে কাৰণে ইয়াৰ পৰা শিল বালি পায়, সেইটো কাৰণে সোৱণশিৰি নদী। ইয়াৰ পৰাই ঘৰ চৰ মানুহে বনাই আছে, ইয়াতে কিছুমানে কাম কৰি ইয়াৰ পৰা ঘৰৰ পেট এমুঠি চাউল এমুঠি মানে খাই আছে। আৰু লগতে আমি আহিছোঁ বিহুৰ মুঠে মানে আমৰৈ পৰুৱা, আমৰৈ বা নিশ্চয় আপোনালোকে খাই পাইছে, খাই পাইছে কমেণ্ট জনাবচোন। সেই পৰুৱাটো মানে আহিছোঁ আৰু এশ এটা মানে ভিতৰ কাম কৰে সেই আমৰৈ পৰুৱাটো খালে মানে, কাৰণ কিছুমান বেমাৰ আজাৰ বসন্তত ধৰি লওক বসন্ত কিছুমান বেমাৰ চেমাৰ মানে অলপ ভাল হয় বুলি জানিছোঁ। তেন্তে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ, প্লিজ ছাবস্ক্ৰাইব। এইখনে হৈছে সোৱণশিৰি নদী, চাওক মানে বাৰিষা ছিজন আহিলে মানে অকণমান পানীটো মানে বাঢ়িয়ে যায়, মানে খৰালি দিনত পানীটো কমি যায়, এতিয়া বাছ অকণমান জাষ্ট বাঢ়িছে, মানে বেছি বাঢ়া নাই আৰু বেছি দিন নাই আৰু। আমি ইয়াতে আছোঁ, মানে আমাৰ লগত আহিছিলে চাৰিজন, তিনিজন হৰাই থাকিলে নহয়, মানে বস্তুটো জংঘল টাইপৰ এৰিয়া নহয় জানো, হা ক'ত কৰিব লাগে বা ইমান দূৰ পাই গ'লগৈ, আমি বিচাৰি আছোঁ ইয়াত, মানুহকেইটা পালোঁ, হৰাই যোৱা মানুহকেইটা পালোঁগৈ একদম, মই ইয়াতে খোজকাঢ়ি খোজকাঢ়ি গৈ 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 মানে এই নদীৰ মাজত একদম গৈ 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 এই তাত গৈ পাই গ'ল বোলে, মানে পুতুল ভাই আৰু ময়ে মানে বিচাৰি বিচাৰি গোটেই নদী মানে মানে চইল বাইক চলাই একদম মানে নাৰ্ভাছ হৈ গৈছোঁ। আপোনালোকে ক'ত আছিলে? আমি এই ইয়াতে ঘূৰি ফুৰি আছোঁ, আমি দুটা ককাই, আমি দুটা ঘূৰি ফুৰি আছোঁ, এই দুজনক বিচাৰি বিচাৰি মই ভাবিছোঁ আমি লৈ আহিছোঁ ঘৰৰ পৰা, ভাবিব বুঢ়া মানুহকেইটা লৈ গৈছে ক'ত যাব কি কৰা একদম মানে মানে 3 ঘণ্টামান লাগি গ'ল বিচাৰোঁতে বিচাৰোঁতে। কি পাল লৈছে কচোন অলপ, এইটো পাকম পাত, এইটো পাকম পাত বুলি কয়, আচ্ছা এই কিহৰ কাৰণে খাই এইটো মাছৰ লগত, মিচিং মানুহ জনগোষ্ঠী জানে তেখেতৰ ট্ৰেডিচনেল খাদ্য বুলি কয়, এতিয়া আমাৰ প্ৰায়ভাগ হেতলত থাকি থাকি আমাৰ অসমীয়া মানুহ কিছুমানে জানা হৈছে, আৰু কৈছে এই বস্তুটো পাকম পাত বুলি কয়, এইটো খালে মানে প্ৰেচাৰটো কম হয়, আৰু এইটো ভেদাইলতা, এইটো হল ভেদাইলতা, ভেদাইলতা আৰু পেটৰ কাৰণে ভাল, এইটো প্ৰেচাৰ কাৰণে ভাল, অ প্ৰেচাৰ কাৰণেও ভাল, এইটো হল ভেদাইলতা, ৰাতিপুৱা জোলটো খাব লাগে, এইটো ভেদাইলতা হয় নেকি, এইয়া কেনেকে মানে চইলৰ মাছত এইটো পাকং গছ বুলি কৈছিলোঁ যে, মই কৈছিলোঁ আপোনাৰ এনেকৈ থাকে মানে চইলৰ মাজত, এইটো কাৰণে পাহাৰীয়া মাজত থাকে মানে ন, মাজত থাকে এনেকৈ মানে ল'ব লাগে, এইটো মানে প্ৰেচাৰৰ কাৰণে বহুত ভাল, মানে মিচিং যিকোনো মানুহে মানে প্ৰেচাৰৰ কাৰণে ভাল, প্ৰেচাৰ মেডিচিন কামৰি নালাগে, সেই প্ৰেচাৰৰ কাৰণে একেবাৰে কাপি বস্তু এইটোৱেই আৰু সম্পূৰ্ণ এ টু জেড ভিডিঅ' দেখাই আছোঁ আপোনালোকক, আৰু ক'ৰ পৰা কেনেকৈ আহিলোঁ আমি, কেনেকৈ এনেকৈ চইলৰ মাজত আহিলোঁ, কি কাৰণে আহিলোঁ, আৰু লগতে সম্পূৰ্ণ দেখাম, আৰু এখেতে কেনেকৈ চিঙি আছে চাওক, এনেকৈ থাকে, আৰু এই বস্তুটো চবেই চিনি নাপায় ন, চিনি নাপায় এই ককাই চিনি পোৱা নাই, এতিয়া ময়ে চিনি পাইছোঁ, মিচিং মানুহ হয় আমি খাদ্যটো এনেকুৱা খাওঁ, সেই খাদ্যৰ বস্তুটো আমাৰ আগৰ পৰা খাই থাকোঁ, খাই থকাৰ কাৰণে এইটো বস্তু চিঙি হওঁ, খাই পেলাই আমাৰতো মেডিচিন চেডিচিন ইয়াত একো হেৰি নাই, আমি খাই ভাল লাগে এইটো বস্তু, যথেষ্টখিনি মই গম পালোঁ পাই আৰু বহুত ভাল লাগিছে, আৰু কি ক'ম, নথৰা নিচ মানে কিছুমান নজনা কথা জানিব পাৰিছোঁ, মোৰ অলপ চলপ মানে প্ৰেচাৰ যেতিয়া হয় কেতিয়াবা এই বস্তুটো মানে কি বইল কৰি খাব পাৰে, বইল কৰি খাব পাৰে, এনি বইল কৰিও খাব পাৰে, মানে জোলটো মানে হেৰি কৰি ৰাতি পিচি পেলাই খাব পাৰে, পিচি পেলাই জোলটো খালেও বেয়া নহয়, হয় নেকি, আচ্ছা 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 ঠিক আছে, ভেদাইলতা তাৰপৰা পাকম সেইবিলাক আকৌ মিচিঙৰ কাৰণে যিকোনো প্ৰেচাৰ মানুহৰ কাৰণে ভাল, আমি এটা ভাল বস্তু এটা পাই গ'লোঁ, আৰু যিসকল মানে ভেদাইলতাৰ ভিতৰত এটা ভেকু থাকে, ভেকু এটা উৎপন্ন হয়, এই বস্তুটো কিহৰ কাৰণে খায়, এইটো হেৰি বহুত বেমাৰৰ কাৰণে, কি কি বেমাৰৰ কাৰণে, কিমানটা বেমাৰৰ কাৰণে খালে, বহুত বেমাৰ ন, কোনো ক'ব নোৱাৰে ন, কিন্তু আপোনালোকক দেখাইছোঁ এটা সম্পূৰ্ণ দেই, এইটো ভেদাইলতাৰ ভেকু ন, এইটো কেনেকৈ উৎপন্ন হয় এইটো বস্তুটো, এইটো ইয়াত নিজৰ হেৰিয়াৰ পৰা আঠা হয়, আঠাৰ পৰা সৃষ্টি হয় ন, অ এইটো গছডাল ন, আচ্ছা কিমানটা বেমাৰত খাটিব ক'ব পাৰিব নেকি আপুনি,
ইবলে চা ককছন ইবলে চাই কক কান হেৰি এটো হল কান অখুদ গছৰ পৰা আৰম্ভ যে এটো কাৰণে এটা পেটৰ বিখৰ কাৰণে বা গেষ্টিকৰ কাৰণে ইয়া কাৰণে এগলা কাৰণে ভাল মানে আপোনালোকে যদি গাইস কেতিয়াবা দেখে আপোনালোকে ভেড়াল এটা পাটত যেটো থাকিব এটা ফেকু থাকিব আপোনাক দেখালো সম্পূৰ্ণ এই বস্তুটো আপুনি ঘৰ নিব আৰু কেনেকৈ খাব লাগিব আপুনি কলো এতিয়া খোৱাটো সিমানটো আমি নাজানো কিন্তু এতিয়া পাইছোঁহে জানে নেকি জানো এইটো হেৰি হেৰিকো কৰিব লাগিব ঘৰত থবই ইজাই মানে জোলটো ওলাই খাব লাগিব অঁ মানে এতিয়া গম পাই গ'লো ঘৰ নি বোলে আপোনাৰ কি কৰিব লাগিব সিজাব লাগিব হাফ বইল পানী টেপত কৰি ধুনীয়াকৈ সিজাই মেলি ৰসটো মানে পূৰা চেপিব লাগিব চেপি চেকনিৰ লগত চাকিব লাগিব চাকি তাৰ ৰসটো ৰাতিপুৱা খাব লাগে ন ৰাতিপুৱা খালী পেটত নে ভাত খায় খালী পেটত ৰাতিপুৱা খালে আৰু কিছুমান মই এনেকুৱা ধৰণৰ ভিডিঅ' বনাইছোঁ আজি ভিডিঅ'টো বেলেগতকৈ বেলেগ মানে কিছুমান মানুহৰ দেহটো আমি জিন্দগীত জীয়াই আছোঁ পৃথিৱীত কিছুমানৰ বেমাৰ এতিয়া মই ধুনীয়াকৈ ভিডিঅ' বনাই আছোঁ আপোনালোকৰ মাজত হয়তো মোৰ মাজতে মোৰ পেয়াৰলেছো হ'ব পাৰে হয়তো মই মানুহটো মৰি থাকিব পাৰোঁ যদি জীয়াই থকাত যিখিনি জানিছোঁ আপোনালোকে যদি চাই আছে আপোনালোকৰ ছাবস্ক্ৰাইবাৰখিনি মোৰ ছাবস্ক্ৰাইবাৰখিনি আপোনালোকেতো কিছুমান কথা জানিব লাগিব নহয় জানো গতিকে মই যিমানখিনি পাৰিছোঁ মোৰ তৰফৰ পৰা দেখাইছোঁ আৰু বস্তুটো আৰু একবাৰ চাই লওক আপুনি ভেদাইলতা এই বস্তুটো ফেকু বুলি কয় এইটো এতিয়া আমি এইটো ৰাস্তাৰ পৰা আমি যাব লাগিব এনেকৈ ধৰি এই নাওখন যে সেই নাওখনত উঠি আমি সিটো পাৰলৈকে যাম মানে এইটো পাৰলৈকে নাই মানে সেইটো পাৰত আমি কি যেনে পাৰোঁ কি পাৰোঁ অলপ আমলৈটো মানে খাবলৈহে যাম বা ল'বলৈহে যাম খাব লাগে মানে আমলৈটো বছৰৰ মূৰত এবাৰ খাওঁ 101টা ঔষধৰ কাম কৰে মানে আমলৈ পূৰাটো আৰু এই ভাত চাত চব্জি চব্জি লৈ আহিছোঁ আৰু বুঢ়াকেইটা লৈ আহিছোঁ দেখিছে নাই এই আমাৰ নাও ৰেডি আৰু নাৱত উঠিছোঁ এইটো চাওক সোৱণশিৰি নদীত সোণৰ নদীত আমি নাৱত উঠিম ভগৱানৰ চিন্তা কৰি জয় হনুমান এ হনুমান কি যায় হো নে কি বজৰং বলি ইয়াত কৰকে কোনটো ল'মগে এইটো কি বস্তু আছে আমি নাৱত উঠিলোঁ আৰু উঠি এনেধৰণে মই বহি লৈছোঁ চাওক আৰু এইফালে দেউতাত বহিছে আৰু ইফালে নাও বৈঠা মাৰিছে অ' বৈঠা মাৰ ৰে আৰু গাইছ কি ক'ম আজি 2 বছৰ বা 1 বছৰ মূৰত এনেকৈ নাও উঠিছোঁ দেখিছেনে কিমান ভাল লাগিছে সুন্দৰ পৰিৱেশ আৰু সোৱণশিৰিৰ পানীৰ মানে কিমান ধুনীয়া মানে এটা সুন্দৰ পৰিৱেশ আৰু কিমান ধুনীয়া নাজাৰা আৰু চাওক বৈঠা মাৰি আছে তাৰপিছত এনেকৈ ধৰি আমি গৈ আছোঁ আৰু ভিডিঅ'টো আপোনালোকে যিমান পাৰে প্লিজ ছাবস্ক্ৰাইব লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব এনেকৈ ভিডিঅ' পাবৰ কাৰণে মোৰ চেনেলত আৰু যিমান পাৰোঁ আপোনালোকৰ কাৰণে মনোৰঞ্জনৰ কাৰণে ভিডিঅ' বনাবলৈ চেষ্টা কৰিম আৰু চাওক ইমান ধুনীয়াকৈ গৈ আছোঁ আৰু সিফালে ইক' কেম্প বুলি আছে এখন আৰু ইফালে এগ্ৰিকালচাৰ এই কেমেৰা মাৰিছে নে নাজানো আৰু যা আৰু যা উজা উজাই ল নাও বোৱা মানুহ নাই আকৌ দুজনে আকৌ আমি হ'লে নাজানো দেই আপোনালোকৰ আশাত আহিছোঁ আপোনালোকৰ আশীৰ্বাদত আহিছোঁ আপোনালোকে জানে আৰু ধৰ ধৰ মৰামত অঁ বঠাও নাই আকৌ অকল বা দুটাহে আছে দেই চাবা আকৌ অঁ এটা কাম কৰাচোন এই চোকালৈ লৈ বলাচোন বোলাচোন কথা আছে বস্তু এটা দেখিছোঁ মানে বৈঠাৰ নিচিনা এই চুকত এই চুকত এই চুকত এই চুকত এই দিদি বলকচোন যা তালৈ বলকচোন বলকচোন তাত বলকচোন এই চুকত তেতিয়া বলক অঁ এই ডোখৰতে আছে বৰকচোন নাচাওঁ মানে ভয় লাগে এটা বুদ্ধি কৰি তাৰপৰা ইয়ালৈকে নুমাই দিলোঁ দি মানে মোৰ ভয় লাগিলে চাওক আৰু কোনোদিনো চলাই নাপাওঁ মানুহ লগত আহিছোঁ গোটেই এই নদীখন গোটেই যদি উঠিব লাগে এখন হেৰি নাই বৈঠা নাই এতিয়া মোৰ ভয় লাগিছে এইবাৰ নাওখন অলপ ফাটা পানী কিন্তু সোমাই আছে আৰু গাইছ ইয়াৰ পৰা ভিডিঅ'টো আমৰি যায় আপোনালোকে প্লিজ চাই কমেণ্ট যদি ভাল পায় প্লিজ লাইক শ্বেয়াৰ কমেণ্ট ছাবস্ক্ৰাইব কৰি দিবা নাখাওঁ বাৰু বা জীৱনটো দেহ লগাব নোৱাৰোঁ ঘৰত আছে ল'ৰা ছোৱালীবিলাক ৰখি অ'কে বাই বাই